দিল্লীর কৃষক বিদ্রোহে আজি ভৰি দিলে ৪৩টা দিনত তিনিখন কৃষি আইন বাতিলৰ দাবীত প্ৰচণ্ড ঠাণ্ডা প্ৰচণ্ড বৰষুণকো আওকাণ কৰি আজিও অব্যাহত আছে দিল্লীৰ কৃষকৰ প্ৰতিবাদ। আজি প্ৰতিবাদী কৃষকে দিল্লীত এক ট্ৰেক্টৰ ৰেলীৰ আয়োজন কৰে। ২৬ জানুৱাৰীৰ গণৰাজ্য দিৱসৰ পেৰেডত যিহেতু কৃষকসকলে ট্ৰেক্টৰ ৰেলীৰে অংশগ্ৰহণ কৰিব, গতিকে আজিৰ ট্ৰেক্টৰ ৰেলীক ২৬ জানুৱাৰীৰ পেৰেডৰ বাবে আখৰাৰ আখ্যা প্ৰতিবাদী কৃষকসকলৰ। আজি মুঠ ৪টা স্থানৰ পৰা আৰম্ভ কৰিলে ট্ৰেক্টৰ ৰেলী। সিংগুৰ পৰা ত্ৰিকি সীমান্তলৈ আৰু ত্ৰিকি সীমান্তৰ পৰা কুন্দুলীলৈ, গাজীপুৰৰ পৰা পালোৱানলৈ আৰু ৰেৱা চানৰ পৰা পালোৱানলৈ উলিয়ালে এই ৰেলী। উল্লেখ্য যে কাইলৈ অৰ্থাৎ ৮ জানুৱাৰীত চৰকাৰ আৰু প্ৰতিবাদী কৃষকৰ পৰৱৰ্তী আলোচনাৰ দিন ধাৰ্য কৰা হৈছে। তাৰ প্ৰাক মুহূৰ্তত অৰ্থাৎ আজি ট্ৰেক্টৰ ৰেলীৰে নিজৰ শক্তি প্ৰদৰ্শন কৰিছে বুলিও উল্লেখ কৰিছে প্ৰতিবাদী কৃষকসকলে। নিউজ ডেস্ক রিপোর্ট, জিয়ন নিউজ।